নমস্কাৰ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আপোনালোকক মই আজি টাবত ৰোৱা গোলাপৰ পৰিচৰ্যাৰ বিষয়ে ক'ম। যিসকলে গোলাপ ফুল টাবত ৰুৱে তেখেতসকলে গোলাপত 15 দিনৰ মূৰে মূৰে সাৰ প্ৰয়োগ কৰিব লাগে। আৰু কিনো সাৰ গোলাপত প্ৰয়োগ কৰিব লাগে মই এতিয়া আপোনালোকক দেখুৱাওঁ, শুনকচোন। এইখিনি ছুপাৰ ফছফেট, এইখিনি DAP আৰু এইখিনি সৰিয়হৰ খলি হয়। 8 বা 10 ইঞ্চি টাব এটাত আপোনালোকে DAP সাৰ চাহখোৱা চামুচৰ জোখেৰে এচামুচকৈ চাৰিওফালে পৰাকৈ দিব। ইয়াৰ 15 দিনৰ পাছতেই আপোনালোকে টাবটোৰ আকৌ ভালদৰে খুচৰি ল'ব। মাটিখিনি খুচৰাৰ পাছতে সৰিয়হৰ খলিহৈখিনি ভালদৰে মিহি কৰি পাউডাৰ হিচাপে ল'ব আৰু এই খলিহৈ সাৰ এচামুচ আৰু ছুপাৰ ফছফেট এচামুচ মিহলাই টাবটো চাৰিওফালে দি দিব। আৰু সাৰ প্ৰয়োগ কৰাৰ পাছত আপোনালোকে টাবটোৰ মাটিখিনি জেকাকৈ পানী দিব। তাৰ 3-4 দিনলৈকে আৰু পানী নিদিব। যেতিয়া মাটিখিনি শুকান হ'ব তেতিয়াহে আকৌ আপোনালোকে পানী দিব। খলিহৈ সাৰ লিকুইড হিচাপেও আপোনালোকে দিব পাৰে। এটা টাবত কিমান পৰিমাণৰ খলিহৈ সাৰ লিকুইডকৈ দিব পাৰি মই আপোনালোকক এতিয়া দেখুৱাম। এইটো জোখৰ গ্লাছ এটাতে আপোনালোকে 1 গিলাচ পানী ল'ব আৰু এই গিলাচ পানীতে খলিহৈ সাৰ এচামুচ তিয়াই ৰাখিব 3 বা 4 দিনৰ কাৰণে। 3-4 দিনৰ পাছত যেতিয়া খলিহৈ সাৰখিনি গলিব তেতিয়া সেই একেটা গিলাচৰ জোখেৰে 1 গিলাচ প্লেইন পানী লৈ আপোনালোকে খলিহৈ সাৰ মিলোৱা পানীখিনিত মিহলাই দিব আৰু ভালদৰে সেই মিশ্ৰণটো আপোনালোকে গুলি ল'ব। গুলি লোৱাৰ পাছত যিটো টাবত আপোনালোকে গোলাপ ৰুই থৈছে সেই টাবটোত দি দিব আৰু খলিহৈ সাৰ প্ৰয়োগ কৰাৰ 3-4 দিনৰ পাছতহে আপোনালোকে আকৌ পানী দিব। মানুহক যেনেকৈ বিভিন্ন ধৰণৰ নিউট্ৰিয়েণ্টছৰ প্ৰয়োজন হয় ঠিক তেনেকৈ ফুলতো বিভিন্ন ধৰণৰ নিউট্ৰিয়েণ্টছৰ প্ৰয়োজন হয় আৰু গোলাপত বহুত বেছি সাৰৰ প্ৰয়োজন হয়। সেইকাৰণে আপোনালোকে 15 দিন বা 20 দিনৰ মূৰে মূৰে এনেকৈ সাৰ প্ৰয়োগ কৰিবচোন। DAP আপোনালোকে ছিংগুলকৈ ব্যৱহাৰ কৰাতকৈ শুকান গোবৰৰ লগত মিলাই দিব। মই ক'বলৈ কথাটো পাহৰিছিলোঁৱেই। তেতিয়া আৰু গোলাপজোপা হেল্ডি হৈ আহিব। যিসকলৰ DAP নাই তেওঁলোকে খলিহৈ সাৰটোকে ব্যৱহাৰ কৰিব পাৰিব। তেতিয়াও আপোনালোকে যথেষ্ট পৰিমাণৰ ফুল পাব। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যিসকলে মোৰ ভিডিঅ'টো চাই ভাল পালে তেওঁলোকে লাইক এটা কৰি দিব আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।